নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আকৌ আপোনালোকৰ বাবে লৈ আহিছোঁ সাপ্তাহিক ৰাশিফল 31 জানুৱাৰীৰ পৰা 6 ফেব্ৰুৱাৰীলৈ সাপ্তাহিক ৰাশিফল আমি লৈ আহিছোঁ কোনোবাই যদি নিজৰ জন্ম ৰাশি নেজানে তেতিয়াহ'লে প্ৰচলিত যিটো নাম সেই নাম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলটো আপোনালোকে চাব পাৰিব আৰু এইবাৰৰ পৰা আমি এটা ভিডিঅ'ত 6টা ৰাশিহে ৰাশিফলহে দিম আৰু তাৰ নেক্সট ভিডিঅ'টোত বাকি 6টা ৰাশিৰ ফল আমি দিম বুলি ভাবিছোঁ এটা ভিডিঅ'তে যদি গোটেই ৰাশিফলসমূহ দি দিয়া যায় 12টা ৰাশিৰ ফল কৈ দিলে ভিডিঅ'টো বহুত দীঘল হয় সেইবাবে আমি ভিডিঅ'টো দুটা ভাগত বিভক্ত কৰিম বুলি ভাবিছোঁ গতিকে দৰ্শকসকল আপোনালোকে চাই থাকিব এতিয়া প্ৰথম ৰাশি মেষ ৰাশিৰ বাবে এই সপ্তাহটো কেনেকুৱা চাওঁ আহক মেষ ৰাশিৰ জাতকসকলৰ বাবে ধন লাভৰ যোগ দেখা গৈছে আৰু বিভিন্ন নতুন কামত নতুন অৱসৰ দেখা যাব আয় বৃদ্ধি হোৱাৰ লগতে সম্পত্তি যদি কিবা বেচা কিনাৰ কথা ভাবি আছিল ৰৈ থকা সম্পত্তি ঘৰুৱা কিবা সম্পত্তি যদি বেচিম বুলি ভাবিছিল তেতিয়াহ'লে এই সময়খিনি মেষ ৰাশিৰ জাতকসকলৰ বাবে শুভ হ'ব শ্বেয়াৰ মাৰ্কেটত যদি ইনভেষ্ট কৰিম বুলি ভাবিছিল তেতিয়াহ'লে মেষ ৰাশিৰ জাতকসকলৰ বাবে এই সময়খিনি শুভ সময় তাৰ লগতে সন্তান আদিৰ পৰা লাভ দেখা গৈছে সন্তানৰ ফালৰ পৰা কিবা যদি বহু দিন ধৰি কিবা কষ্ট চলি আহিছিল তেতিয়াহ'লে সেই কষ্টৰ পৰা অব্যাহতি পাব প্ৰেমত লাভ দেখা গৈছে আৰু মাংগলিক কাৰ্যসমূহ হোৱা দেখা যাব লগতে মাথাৰ বিষ আৰু পেটৰ বিষ ডিঙিৰ বিষ এইবিলাক বিষ কিন্তু হ'ব পাৰে গতিকে অলপ সাৱধানে থাকিব সপ্তাহৰ শেষৰ ফালে 4, 5 আৰু 6 তাৰিখৰ ফালে এই বিষবোৰ হোৱাৰ সম্ভাৱনা বেছি দেখা যায় বাকি 31ৰ পৰা 3 তাৰিখলৈকে প্ৰায় সকলো ক্ষেত্ৰতে শুভ ফলে দেখা গৈছে লগতে 4, 5 আৰু 6 তাৰিখৰ ফালে ঋণ লোৱাৰ পৰা বাচিব কাৰো পৰা ঋণ নলব ঋণ ললে বিপদত পৰিব পাৰে লগতে তৰ্ক বিতৰ্কৰ পৰা সম্পূৰ্ণৰূপে বিৰত থাকিব আৰু মানসিক অশান্তি হ'ব পাৰে তাৰ পৰা সকলো দিশৰ পৰাই বাচি থাকিবলৈ চেষ্টা কৰিব যাতে যিকোনো বস্তুৱে যাতে আপোনাক বেছি প্ৰভাৱ পেলায় মানসিক অশান্তিৰ ফালে যাতে আপোনাক লৈ যাব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব আৰু যদি ইয়াতকৈও বহুত বেছি আপুনি সপ্তাহটো ভালদৰে অতিবাহিত কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰতি সপ্তাহৰ প্ৰতি দিনে শিৱ বাবাক শিৱ মন্দিৰত নাৰিকল অৰ্পণ কৰিলে আপোনাৰ বাবে অত্যন্ত শুভ হ'ব মেষৰ পিছত বৃষ ৰাশিৰ জাতকসকলৰ বাবে চাওকচোন কি আছে বৃষ ৰাশিৰ জাতকসকলৰ ভাগ্য বৃদ্ধিৰ যোগ দেখা গৈছে ভাগ্যই বহুত সমৰ্থন দিয়া দেখা গৈছে ব্যৱসায় বাণিজ্য আদিত লাভ দেখা গৈছে লগতে পাৰিবাৰিক সমস্যা যদি কিবা চলি আছিল সেইসমূহ সমাধান হ'ব আৰু উচ্চ অধিকাৰীৰ সৈতে যিবিলাক চাকৰিয়াল ব্যক্তি বা ব্যৱসায়িক ব্যক্তি হলো উচ্চ অধিকাৰীৰ লগত সম্পৰ্ক অত্যন্ত মধুৰ হ'ব বহুত দিনৰ পৰা যদি সম্পৰ্ক স্থাপন কৰিম বুলি ভাবি আছিল ভাল সম্পৰ্ক স্থাপন হ'ব গতিকে সেই দিশৰ পৰা 31 তাৰিখ আৰু 1 তাৰিখ অত্যন্ত শুভ সময় 2 আৰু 3 তাৰিখৰ ফালে চাকৰিৰ বাবে শুভ সময় আৰু ৰৈ থকা কামবোৰ আগৰ যিবিলাক পেন্ডিং কাম আছিল সেইবিলাক হোৱাৰ সম্ভাৱনা দেখা গৈছে আৰু লগতে বাহনৰ ক্ষেত্ৰত যদি কিবা বাহনৰ লগত জড়িত যদি কিবা কাম ৰৈ আছিল বা বাহন যদি ল'ব বিচাৰিছিল সেইফালেও শুভ সময় দেখা গৈছে লগতে কিবা ডাঙৰ সিদ্ধান্ত বা কিবা ডাঙৰ যদি ভাল কাম হ'বলগীয়া আছিল সেইটো হোৱাৰ নিচিনা দেখা যায় তেনেকুৱা সম্ভাৱনা বেছি দেখা গৈছে 4, 5 আৰু 6 তাৰিখৰ ফালে কিন্তু বিবাহৰ ক্ষেত্ৰত সন্তানৰ ক্ষেত্ৰত পঢ়া শুনাৰ ক্ষেত্ৰত এইসমূহৰ ক্ষেত্ৰত শুভ সময় বেছিকৈ আৰু লটাৰী আদি যদি কিবা টিকেট যদি কিনিব বিচাৰিছে বা লটাৰী আদি যদি টিকেট লৈ থৈছিল আগতে সেই দিনকেইটাত যদি খেল হোৱা কথা আছে এইসমূহৰ দিশৰ পৰা চাবলৈ গ'লে অত্যন্ত শুভ সময় প্ৰেম আৰু ধন আদিৰ বাবেও এই সময়খিনি শুভ সময় থাকিব গতিকে চাবলৈ গ'লে বৃষ ৰাশিৰ বাবে গোটেই সপ্তাহটোৱে ভালদৰে পাৰ হোৱা দেখা যায় ইয়াতকৈও যদি বহুত বেছি ভাল ফল লাভ কৰিব বিচাৰে তেতিয়াহ'লে মা লক্ষীক প্ৰতিদিনে 1 চামুচ হ'লেও যদি দৈ অৰ্পণ কৰে তেতিয়াহ'লে অত্যন্ত শুভ ফল দেখিবলৈ পাব মিথুন ৰাশিৰ জাতকসকলৰ বাবে সপ্তাহৰ আৰম্ভণিতে পেটৰ ৰোগ আৰু ভৰিৰ ৰোগত ভুগিব পাৰে গতিকে অলপ সাৱধান হোৱাটো ভাল হ'ব ঘৰুৱা মতভেদৰ পৰা অব্যাহতি অৱশ্যে পাব ঘৰুৱা মতভেদ যদি কিবা চলি আছিল তেতিয়াহ'লে সেইসমূহ উৰ পৰিব বন্ধু আৰু প্ৰেমৰ ক্ষেত্ৰত শুভ দেখা যাব আৰু আয়ৰ সমলবোৰৰ বৃদ্ধি হ'ব
ধনৰ দিশৰ পৰা শুভ দেখা যায় 2 আৰু 3 তাৰিখৰ ফালে ভাগ্য বৃদ্ধিৰ সময় উচ্চ পদস্থ লোকসকলৰ লগত সম্পৰ্ক স্থাপন হ'ব যাত্ৰাত লাভ দেখা গৈছে আৰু বিভিন্ন সৰু সৰু যাত্ৰাৰো যোগ দেখা গৈছে পৰিয়ালৰ লোকসকলৰ সহযোগ পাব পৰিয়ালৰ লগত কুটুম্বৰ লগত সম্পৰ্ক ভালে থাকিব 4, 5 আৰু 6 তাৰিখৰ ফালে চাকৰিৰ বাবে বা অন্য কৰ্মক্ষেত্ৰৰ বাবে অত্যন্ত শুভ সময় সম্পত্তি আৰু বাহনৰ ক্ষেত্ৰতো লাভ দেখা গৈছে এই সময়ছোৱাত লগতে প্ৰেম বিষয়ক যদি কিবা কথা চলি আছিল বা প্ৰেমৰ সকলো দিশৰ পৰাই এই সময়খিনি শুভ সময় মিথুন ৰাশিৰ জাতকসকলে যদি ইয়াতকৈও বেছি সপ্তাহটো ভালদৰে অতিবাহিত কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে প্ৰতিদিনে দুৰ্গা চালিচাৰ পাঠ কৰিলে অত্যন্ত শুভ ফল লাভ কৰিব কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ 31 আৰু 1 তাৰিখৰ ফালে বিবাহ বা যিকোনো দলগত কাৰ্যৰ কাৰণে অত্যন্ত শুভ দেখা গৈছে বিবাহ যদি হোৱা নাই বিবাহৰ নতুন প্ৰস্তাৱ আহিব পাৰে আৰু বৈবাহিক সম্পৰ্কত যদি কিবা সমস্যা চলি আছিল সেই সমস্যাৰ পৰা অব্যাহতি পাবৰ কাৰণে যোগ দেখা গৈছে আৰু যাত্ৰাৰ বিভিন্ন অৱসৰ দেখা যায় আৰু যাত্ৰাৰ পৰা লাভো দেখা যায় এই 31 আৰু 1 তাৰিখৰ এই 2 দিনৰ সময়খিনিত 2 আৰু 3 তাৰিখে পেটৰ বিষ ভৰিৰ বিষ আদি সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে অলপ সাৱধান থাকিব খোৱা বোৱা কৰোঁতে সাৱধান হ'ব যাতে পেটৰ অসুখ নহয় আৰু বন্ধু বান্ধৱৰ আৰু পিতৃ মাতৃৰ সহযোগ পাব আৰু ধনৰ ৰাস্তা কিন্তু মুকলি হোৱা দেখা যায় ধন বৃদ্ধিৰ যোগ দেখা যায় লগতে সকলো পক্ষে আপোনাৰ এই দিন দুটাত ভালে দেখা গৈছে কিন্তু পেট আৰু ভৰিৰহে সমস্যা হোৱা দেখা যায় 4, 5, 6 তাৰিখৰ ফালে সন্মানৰ খ্যাতি আদিৰ বাবে অত্যন্ত শুভ সময় লগতে ৰৈ থকা সকলো দিশৰ যিকোনো কাম হোৱাৰ বহুত সম্ভাৱনা দেখা গৈছে আৰু ইয়াতকৈও যদি আৰু বেছি ভালকৈ অতিবাহিত কৰিম বুলি ভাবিছে গোটেই সপ্তাহটো তেতিয়াহ'লে প্ৰতিদিন আপোনালোকে মা দুৰ্গাক আপুনি চালিচা এখন পাঠ কৰিব আৰু মা দুৰ্গাক পেৰাৰ ভোগ লগালে অত্যন্ত লাভৱান হ'ব পাৰিব সিংহ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে সিংহ ৰাশিৰ জাতকসকলৰ বাবে 31 তাৰিখ আৰু 1 তাৰিখৰ সময়খিনি কেনেকুৱা হ'ব চাওঁ আহক স্বাস্থ্যৰ পক্ষে সিংহ ৰাশিৰ জাতকসকলৰ এই সপ্তাহটোৰ আৰম্ভণিতে শুভ দেখা যোৱা নাই পেটৰ অসুখ ভৰিৰ বিষ ডিঙিৰ বিষ আদি সমস্যাবোৰ হ'ব পাৰে কিন্তু বিদেশৰ লগত সম্পৰ্ক স্থাপন কৰি যদি কোনোবাই ব্যৱসায় কৰি আছে তেখেতসকলৰ বাবে কিন্তু শুভ সময় বিদেশৰ পৰা লাভৰ যোগ দেখা গৈছে লগতে 2 আৰু 3 তাৰিখৰ ফালে ব্যৱসায় চাকৰি আৰু বিবাহ সকলো পক্ষে শুভ সময় দেখা গৈছে মান সন্মান বৃদ্ধি হ'ব আৰু ৰৈ থকা কামবোৰ হোৱা দেখা গৈছে আৰু যিকোনো ক্ষেত্ৰত ডাঙৰ সিদ্ধান্ত লোৱাৰ বাবে আপোনালোক সক্ষম হ'ব 5, 6 তাৰিখৰ ফালে পেট আৰু ভৰিৰ সমস্যা হ'ব পাৰে পেটৰ অসুখ ভৰিৰ বিষ আদি সমস্যা দেখা দিব আৰু লগতে মানসিক অশান্তি আহিব পাৰে যিকোনো কথাত ঘৰুৱা কথাত হওক বাহিৰা কথা হওক বা যিকোনো ব্যৱসায়িক কথা হওক সেই সমূহৰ পৰা মানসিক অশান্তি হোৱা দেখা যাব পাৰে আৰু এই দিনকেইটাৰ ঋণ আপোনালোকে নল'ব ঋণ নোলোৱাটোৱে আপোনালোকৰ কাৰণে শুভ হ'ব আৰু বৈবাহিক জীৱনতো সামান্য মতভেদ বহুত বেছি নহয় কিন্তু সামান্য মতভেদৰ সৃষ্টি হ'ব পাৰে আপোনালোকে যদি এই সপ্তাহটো বহুত ভালকৈ অতিবাহিত কৰিম বুলি ভাবিছে তেতিয়াহ'লে প্ৰতিদিনে জলত গুড় মানে পানীত গুড় মিহলাই পেলাই সূৰ্যদেৱক আপোনালোকে অৰ্ঘ্য দিব 7 দিনে তেতিয়া বহুত ভাল ফল পাব আৰু কন্যা ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে কন্যা ৰাশিৰ জাতকসকলৰ বাবে 31 আৰু 1 মানে সপ্তাহটোৰ আৰম্ভণিখিনি সুখ সমৃদ্ধি আৰু ভাগ্য বৃদ্ধিৰ যোগ দেখা গৈছে আয়ৰ পথ মুকলি হ'ব ৰৈ থকা কামবোৰ হোৱা দেখা গৈছে লটাৰী আদি বা শ্বেয়াৰ মাৰ্কেটত যদি পইচা ইনভেষ্ট কৰিম বুলি ভাবিছে তেতিয়াহ'লে অত্যন্ত শুভ সময় আৰু মানসিকভাৱে বহুত শান্তি লাভ কৰিব মানসিক শান্তি আহিব আপোনাৰ জীৱনত 2 আৰু 3 তাৰিখৰ ফালে ঋণ মুক্তিৰ যোগ দেখা গৈছে যদি বহুদিনীয়া কিবা ঋণ চলি আছিল বা সৰু সুৰা ঋণেই হওক ঋণ মুক্তিৰ যোগ দেখা গৈছে আয় বৃদ্ধিৰ যোগ দেখা গৈছে আৰু লগতে ৰোগৰ সমস্যা যিকোনো সৰু সুৰা আজিকালি যিবিলাক সিজনেবল যিবিলাক ৰোগ হৈ আছে সেই সমূহ যদি হৈ আছিল ৰোগৰো কিন্তু বহুতখিনি হ্ৰাস হোৱা দেখা গৈছে গতিকে
সকলো দিশৰ পৰা প্ৰায় ভাল বুলিয়ে ক'ব পাৰি 4, 5 আৰু 6 তাৰিখৰ ফালে যিসকল লোকৰ বিবাহ হোৱা নাই নতুন নতুন বিবাহৰ প্ৰস্তাৱ আহিব পাৰে গতিকে সেইখিনি বিবাহৰ ক্ষেত্ৰত শুভ বুলি ক'ব পাৰি লগতে মানসিক শান্তি বৃদ্ধি হ'ব মানসিকভাৱে এটা স্থিৰতা লাভ কৰিব যিকোনো সিদ্ধান্ত ল'বলৈ মানে সক্ষম হ'ব ডাঙৰ সিদ্ধান্ত হওক সৰু সিদ্ধান্ত হওক আৰু বৈবাহিক জীৱনৰ কাৰণেও অত্যন্ত শুভ সময় কোনো অসুবিধা নাই আৰু উপায়ত আপোনালোকে প্ৰতিদিনে যদি এই গোটেই সপ্তাহটো বেছি ভালকৈ অতিবাহিত কৰিব খুজিছে তেতিয়াহ'লে দুৰ্গা চালিচাৰ প্ৰতিদিনে পাঠ কৰিলে অত্যন্ত শুভ ফল লাভ কৰিব পাৰিব